নগাঁর আন এটা পরিয়ালতো ভৌতিক ঘটনা, হঠাৎ আপোনা আপুনি জ্বলি উঠিছে কাপোর আসবাব। হঠাৎ ঘৰৰ পৰা ফোন কৰিলে যে তাত মানে আলনাডাল আছিলে, আলনাডালত থকা কাপোৰখিনি নিজে নিজে অটোমেটিক জ্বলি গৈছে। তাৰপিছত আমি আহি দেখিলোঁহি, তাৰপৰা চোৱা চিতা কৰিলোঁ কিবা আছিল নেকি লাগি, তাৰপৰা বহি আছোঁ গোটেইকেইজন, চকু আগতে এখন তুলিত আকৌ তেনেকৈ অট'মেটিকেলি জুই লাগি গ'ল। তাৰপিছতে বাকচ থোৱা আছিলে ট্ৰাংক তিনি চাৰিটামান, তাত কাপোৰ পাৰি থোৱা আছিলে, সেই কাপোৰ জ্বলি গ'ল। নগাঁৱৰ ননৈৰ কচুপিটত অদৃশ্য শক্তিয়ে এটা পৰিয়ালত অশান্তিৰ সৃষ্টি কৰাৰ ব্যাপক চৰ্চা আৰু চাঞ্চল্য মাৰ নৌযাওঁতেই এইবাৰ বৰহমপুৰৰ ভেৰ ভেৰী নেথাৰ গাঁৱত আন এটা পৰিয়ালত সংঘটিত হৈছে অস্বাভাৱিক ঘটনা। স্বয়ংক্ৰিয়ভাৱে জ্বলি উঠিছে আন্নাৰ কাপোৰৰ লগতে বিভিন্ন আচবাব। চকুৰ সন্মুখতেই কাপোৰ, বিছনা, আলমিৰা, বাকচ, বিদ্যুতৰ চুইচ আৱৰি ধৰিছে জুয়ে। মানে য'ত ত'ত জুই লাগি থাকে অট'মেটিক, মানে মানুহ আঁতৰি গ'লেও লাগে, মানুহ বহি থাকিলেও লাগে। আজি ভাত বাঢ়ি থাকোঁতে ফেমিলি গাত গামোচাত আছিল, কাণত গামোচাতে জুই লাগিছে, বিছনাত লাগিছে, চোফাত লাগিল, আনকি গাৰ কাপোৰো আকস্মিকভাৱে জ্বলি উঠাৰ ভয়ংকৰ অভিজ্ঞতাৰ সন্মুখীন হৈছে নেধাই গাঁৱৰ প্ৰণয় বৰুৱাৰ পৰিয়ালটো। ভাত বনাই হৈ গ'ল অলৰেডি, মানে মই বাঢ়ি পেলাই ডাইনিঙত থৈ দিছোঁ, তাৰপিছত মই তৰকাৰীখিনি বাঢ়িবলৈ বাতিটো লওঁতে একে লগালগ অকস্মাত মোৰ গামোচাখন লাগিছে, লাগি গেছৰ টেবুলত লাগিছে, মোৰ হাতত মানে বাচন চাচন চব পৰি গৈছে, ভয়তে মানে এখেতক মাতিছোঁ আৰু। এইদৰে অদ্ভুত ঘটনাৰ আতংকত ঘৰৰ বাহিৰলৈ উলিয়াই দিয়া হৈছে কাপোৰ কানিকে ধৰি অন্যান্য সামগ্ৰী। কিন্তু কি কাৰণে পৰিয়ালটো এনে আজব অভিজ্ঞতাৰ সন্মুখীন হৈছে তাৰ উত্তৰ বৰ্তমান কোনেও দিব পৰা নাই। কণমানি সন্তানসহ এনে আজব অলৌকিক ঘটনাত অশান্তিত ভুগিছে প্ৰণয় বৰুৱাৰ পৰিয়ালটো। এইটো এঘণ্টা ডেৰ ঘণ্টা কোনোবা সময়ত আকৌ দহ মিনিটৰ মূৰত দুবাৰো জ্বলি যায়, মানে হিচাপ বোলা বস্তুটো নাই। এতিয়ালৈকে তেনেকুৱা একো ভবা নাই, মানে চিন্তা কৰি আছোঁ, মানুহৰ সৈতে আলোচনা কৰি আছোঁ, কি মানে কৰিম একো উত্তৰ পোৱা নাই তেনেকুৱা। উল্লেখ কৰিবলগীয়া যে কেইমাহমান পূৰ্বে বৰহমপুৰৰ ভেৰ ভেৰীতে আন এটা পৰিয়ালতো সংঘটিত হৈছিল একেই ঘটনা। বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দ্ৰুত বিকাশৰ সময়তো সমাজত সংঘটিত এনে কিছু অস্বাভাৱিক ঘটনাই মানুহৰ মাজত সৃষ্টি কৰে আতংকৰ কৌতূহলৰ, যিবোৰ ঘটনাৰ উত্তৰ কেতিয়াবা বিজ্ঞানেও দিব নোৱাৰে। চামগুৰিৰ পৰা দীপাংকৰ ভৰদ্বাজৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।